हेलो एवरीवन, गुड मॉर्निंग। এতিয়াহে শুনা পালে নেকি? আই এম অলরেডি হিয়ার ফর দ্য লাস্ট ফাইভ মিনিটস। আপনার মানে ওয়াজ আই অডিবল ফর দ্য লাস্ট ফাইভ মিনিটস? মই লাস্ট ফাইভ মিনিটসর পর আপনার কথা পাতি আছো দেই। ইয়েস, সুসেন ডলে, শহীদুল হক, গুড মর্নিং এভরিওয়ান, রশ্মি, হিমা, এতিয়াহে শুনা পালে নেকি? মই আই ডোন্ট নো, লাস্ট ফাইভ মিনিটসর পর মই আসিল কিন্তু আপনার মাজত, ঠিক আছে। সো কিবা এটা চাগে ইস্যু হয়েছিল। এনিৱে লেটস ষ্টাৰ্ট অন এ ভেৰি হাই নোট। মই আপোনালোকক এইটো কৈ আছিলো যে আজি থাৰ্চডে আহি পালোঁ, গোটেই উইকটো কেনেকুৱা গ'ল আপোনালোকৰ? হাউ ৱাজ ইয়াৰ উইক? অ'কে, অৰ হাউ ইজ ইয়াৰ মিড উইক? পঢ়া পাতি চলিছে নে নাই? লাইক আৰ ইউ ষ্টাডিং, আৰ ইউ প্ৰিপেয়াৰিং ৱেল? মই এইখিনি কথা একচুৱেলি আপোনালোকক সুধি আছিলোঁ, কিন্তু মই কাৰো ৰিপ্লাই পোৱা নাই। অ'কে, সো চলো লেটস কুইকলি বিগিন, উইল নট ডিলে ফাৰ্দাৰ। অন এ ভেৰি পজিটিভ নোট, দ্য ষ্ট্ৰাগল ইউ আৰ ডুইং টুডে ইজ ডেভেলপিং দ্য ষ্ট্ৰেংথ ইউ নিড টুমৰ' ইজেণ্ট ইট? ডেট মিনছ আমি কি কৈ আছোঁ যে আজি আপোনাৰ লাগিছে যে আজি আপুনি বহুত কষ্ট কৰি আছে, বহুত ষ্ট্ৰাগল হৈছে, ঠিক আছে, এটা বহুত কঠিন সময়েৰে আপোনালোকে পাৰ হৈ গৈ থকা যেন লাগিছে, ঠিক আছে। কিন্তু কথাটো হ'ল, আজি যিটো আমাৰ এটা কঠিন সময় হৈ আছে, আজি যিখিনি আমাক এটা আমি এটা কঠিন পৰিস্থিতি এটা আজি আমি ফেচ কৰিব লগা হৈ আছে, বা আজি আমাৰ কষ্ট যিটো হৈ আছে, ডেট ইজ একচুৱেলি প্ৰিপেয়াৰিং আছ, ডেট ইজ একচুৱেলি প্ৰিপেয়াৰিং আছ ফৰ আ বেটাৰ টুমৰ' অৰ ফৰ আ টুমৰ' ইউ ফৰ ভেৰ উই নিড ষ্ট্ৰেংথ, যাতে কাইলৈ আৰু যদি কিবা এটা কঠিন কাম কৰিব লগা হয়, বা আৰু যদি এটা বেছি এটা ডাঙৰ এটা ষ্ট্ৰাগল যদি আমি ফেচ কৰিব লগা হয়, তেনেহ'লে সেইটোৰ কাৰণেহে কিন্তু আজি আমাক সাজু কৰা হৈ আছে, হয়নে? চ' আজি যদি ফিল কৰিছে যে ইমান পঢ়িব লগা হৈছে, ইমান কষ্ট হৈছে, কেনেকৈনো ইমানখিনি পঢ়িম, কষ্ট এটা ফিল হৈ আছে নহয় জানো? চ' এইটো মনত ৰাখিব যে কাইলৈ যেতিয়া আপোনালোকে নিজৰ নিজৰ ডেষ্টিনেশ্যন বা আপোনালোকৰ যেতিয়া গ'লটো আপোনালোকে পাই যাব, ঠিক আছে, তেতিয়া আপোনালোকে ফিল কৰিব যে ইমান যে কষ্ট কৰি আহিলোঁ সেইটোতো একোৱেই নাছিলে, বিকজ ইউ হেভ টু মেনেজ ইয়াৰ অফিচ, ইউ মেনেজ হেভ টু মেনেজ ইয়াৰ হোম, ইউ হেভ টু মেনেজ এভৰিথিং এট দেট পইণ্ট অফ টাইম। এতিয়া আপোনালোকে ক'ব পাৰে যে এতিয়া মই অকল বহি পঢ়ি আছোঁ, বা এতিয়াও চাগে বহুতে পঢ়াৰ লগত নিজৰ চাকৰি বা কাম কৰি আছে, য়েছ। চ' কাইলৈ যেতিয়া আপোনালোকৰ বিচৰা ডেষ্টিনেশ্যনটো গৈ পাবহি, ঠিক আছে, তেতিয়া আপোনালোকে বুজিব যে এইখিনি যে ইমান কষ্ট কৰা যেন ফিল হৈছিলে, তাতকৈ আৰু দুগুণ কষ্ট কৰিব লগা হৈছে। আৰু কিহৰ কাৰণে কৰিব পৰা হৈছোঁ কাৰণ আগতে আমি ইমানখিনি কষ্ট কৰি থৈ আহিছোঁ, য়েছ। চ' অন দেট ভেৰি হাই নোট এণ্ড অন এ ভেৰি পজিটিভ নোট, য়েছ, আই এম নট ৰিচিভিং এনি কমেণ্টছ। আপোনালোকে শুনি আছেনে? ৰশ্মি, সুমি, শহীদুল, সুসেন, শুনা পাই আছে সকলোৱে? ক্লিয়াৰলি অডিবল টু অল অফ ইউ? অল ৰাইট, চ' প্লিজ মোক কমেণ্ট কৰি জনাওক মই, কাৰণ মোৰ তাত আই গেছ লেট আপডেট হৈছে নে কি হৈছে মই ধৰিব পৰা নাই। মোক কাইণ্ডলি কমেণ্ট কৰি জনাওকচোন আপোনালোকে অডিবল ভিজিবল হৈ আছে নে নাই। অল ৰাইট, চ' আজি আমাৰ এই ৰিভিজন ক্লাছটো ক্লাছ ছিক্স, ক্লাছ ছিক্স মানে আমাৰ এই আছাম জি কে যিটো আমি ছেশ্যন লৈ আনিছোঁ আপোনালোকৰ কাৰণে, অসমৰ বিষয়ে কিছুমান অজানা তথ্য, ঠিক আছে। আৰু তাৰে ভিতৰত মই এটা আজি ৰিভিজন ক্লাছ ৰাখিছোঁ, দিছ ইজ আৰ ছেকেণ্ড ৰিভিজন, এইটো আমাৰ এটা ছেকেণ্ড ৰিভিজন ক্লাছ হয়। যোৱাকালি মই এটা ফাৰ্ষ্ট এটা ৰিভিজন ক্লাছ আমি যোৱাকালি কৰিলোঁ, আৰু আজি আমাৰ ছেকেণ্ড ৰিভিজন ক্লাছ, ঠিক আছে। চ' মই যোৱাকালিও কৈছিলোঁ যে যিখিনি কথা আমি অলৰেডি পাতি আহিছোঁ, যিখিনি টপিকছ আমি অলরেডি ডিসকাস করে আছো, সেইখিনিরে আমি রিভিশন এটা, কুইক রিভিশন এটা করবলে গৈ আছো। আচ্ছা, মোৰ তাত ইতিয়াহে আহিছে। ওকে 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 ওকে, মেসেজবোৰ ইতিয়াহে আহিছে। নহয় এনার্জি ডাউন নহয়, একচুয়ালি মই আপোনালোকৰ কাৰো একো ইন্টাৰেকশ্যনটো দেখা নাছিলে, একচুয়ালি দেট ইজ দ্য রিজন। অল ক্লিয়ার, ওকে ওকে, অডিবল, হ্যাঁ, গুড মর্নিং অল অফ, ইতিয়াহে দেখিছো, এতিয়াহে সবকে দেখা পাইছোঁ দেই। অৰূপ কাকতি, ধ্ৰুৱ, ভৱেশ, হয় হয়, এতিয়াহে আহিছে, চাও, তৰালি, হেল্ল' ভাগৱতী, হেল্ল', এতিয়াহে দেখিছোঁ দেই, এতিয়াহে ভাল লাগিছে। মই কাকো দেখাই নাই, মই কাৰো কমেণ্ট দেখা নাই, মোৰো এনাৰ্জি সেইকাৰণে কমি গৈছে, ঠিক আছে। এতিয়া সবকে দেখিছোঁ, এতিয়া ভাল লাগিছে, ঠিক আছে। চলো, চ' কুইকলি ডাউনলোড দ্য এপ, অ'কে, ডাউনলোড দ্য এপ, ছাবস্ক্ৰাইব কৰিব আমাৰ চেনেলটো, যদি ছাবস্ক্ৰাইব কৰা নাই আপোনালোকৰ ফ্ৰেণ্ডসকলৰ লগত শ্বেয়াৰ কৰিব, ঠিক আছে। অল ৰাইট, চ' কুইকলি কামিং টু কুৱেশ্যন নাম্বাৰ ওৱান, আপোনালোকে মোক আনচাৰ্ছ দিয়ক। আমি অলৰেডি ডিছকাছ কৰা বস্তুবোৰ পাতি আছোঁ দেই, আমি অলৰেডি এইখিনি ডিছকাছ কৰি গৈছোঁ। নেটৱৰ্ক শ্ল' নহয় আজি, কি জানো হ'ল, নেটৱৰ্ক শ্ল' নহয়, মোৰ
ফোনত মানে অকণমান দেৰি মাৰিলে আপোনালোকৰ কমেণ্টছবোৰ যত চাই থাকোঁ তাতে অকণমান ডিলেকৈ আহি যায়। এনিৱে কুৱেশ্যন নম্বৰ ওৱান, দ্য এম্বেচেডৰ নেম sent, the name of the ambassador, the ambassador name sent by Bhaskar Varman to Harshavardhan. Bhaskar Varman কথা আমি বহুত ডিটেইলছত পাতিছোঁ আমাৰ আসাম হিষ্ট্ৰি ক্লাছত। আসাম হিষ্ট্ৰি মে হাম লোগনে ভাস্কর বর্মন কে বারে মে বহুত ডিটেইলছ মে পঢ়ায়। ওকে, উই হ্যাভ টকড অ্যাবাউট ভাস্কর বর্মন, উই হ্যাভ টকড অ্যাবাউট দ্য বর্মন ডাইনেস্টি এন্ড দ্য আসাম হিষ্ট্রি। অলরাইট, সো আন্ডার দ্য রেইন অফ ভাস্কর বর্মন হি হ্যাজ সেন্ট অ্যান অ্যাম্বাসেডর টু দ্য কোর্ট অফ হর্ষবর্ধন, এন্ড উই হ্যাভ স্পোকেন অ্যাবাউট হর্ষবর্ধন অলসো, হাউ ভাস্কর বর্মন এন্ড হর্ষবর্ধন ওয়ার ফ্রেন্ডস। অলরাইট, সো এওঁ যিজন এম্বাসেডর পঠাইছিলে, যিজন দূত পঠাইছিলে, তেওঁৰ নামটো আমি ডিছকাছ কৰিছিলোঁ। নামটো আপোনালোকৰ যদি মনত আছে আপোনালোকে কওক। গুড মৰ্ণিং প্ৰসেনজিৎ, গুড মৰ্ণিং Rehan, I can see many new students. Hello everyone. Manas Jyoti, hello. Munmi Kaur, answer D, S, C. All of you are coming up with the answer C. Okay, one C. So, Hansa Vega, I am talking about Hansa Vega, right? Hansa Vega. So, yes, Hansa Vega is the correct answer. We have already discussed about it in details. And today, I am just a quick revision. So, this is just a revision class. Alright, so, I am basic details that explain to you. Coming to question number two, a very important and repeated question. মই বাৰে বাৰে কৈ আছোঁ, কাৰোবাৰ যদি নোট কৰি আছে, আপোনালোকে যদি কোনোবাই নোট কৰি আছে, যোৱাকালি মোক তৰালিয়ে কৈছে, একদম কপি লৈ বহিছে, খুব ভাল লাগিছে দেখি পেলাই, খুব ভাল লাগিছে, তেওঁ মোক জনাইছে যোৱাকালি যে ক্লাছ ষ্টাৰ্ট হোৱাৰ আগতে বহি কলম লৈ পেলাই ৰেডি হৈছে, বহুত ভাল লাগিছে। ইউনো আপোনালোকৰ সেই আগ্ৰহটো দেখিলে আমাৰো বহুত ভাল লাগে। চ' ঠিক আছে, চ' যিসকলে লিখি আছে, দীপাংকৰ বৰা নাম লৈছোঁ, নাম দীপাংকৰ বৰা, লিখক, শুনক শুনক, নাম লোৱাটো ডাঙৰ কথা নহয়, লিখি যাওক। ইম্পৰ্টেণ্ট কুৱেশ্যন যিকেইটা আজি মই যিকেইটা কুৱেশ্যন কৰাম তাৰে কেইবাটা কুৱেশ্যন কিন্তু প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন হয়, মই এতিয়াই কৈ দিছোঁ, কেইবাটা কুৱেশ্যন প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন হয় আৰু সেইকেইটা মই কৈ যাম, আগতে কেইবাবাৰো আহি গৈছে ইম্পৰ্টেণ্ট কুৱেশ্যন, ঠিক আছে। চ' দিছ ইজ ওৱান অফ দ'জ কুৱেশ্যনছ, হু ৱাজ দ্য লাষ্ট কিং অফ দ্য আহোম কিংডম। আৰু আমি আহোম কিংডম, উই হেভ ষ্টাডিড এবাউট দ্য আহোম কিংডম ইন ভেৰি মাছ ডিটেইলছ, বহুত ডিটেইলছত আমি পঢ়িছোঁ, আমি ক্লাছ ফাইভৰ পৰা নিয়াৰ এবাউট ক্লাছ ইলেভেন এই গোটেই ক্লাছকেইটা মোৰ ছেশ্যন আসাম হিষ্ট্ৰী বাই জাহ্নু দাস, যদি প্লে'লিষ্টখন বিচাৰে ইয়াতে আপোনালোকে পাব, নতুন ষ্টুডেণ্টছখিনিৰ কাৰণে কৈছোঁ। New students, go to the playlist and look for Assam history. Okay, Assam history playlist khon sabo. Gutte total amar discussion kori thua ase. And I hope I'm getting all correct answers. Purandar Hingho, ekdom. Borhia, Susendole, note kori zabo. ইম্পৰ্টেণ্ট নজনা লিখি গৈছোঁ, বঢ়িয়া ৰিম্পি শৰ্মা, ভেৰি গুড অল অফ ইউ। এনেকৈ যদি প্ৰিপেৰেশ্যন কৰি যায়, ন' বডি কেন ষ্টপ ইউ। অ'কে, চ' য়েছ, হিয়াৰ উই গ' উইথ পুৰন্দৰ সিংহ। আমি পুৰন্দৰ সিংহৰ নামৰ কথা পাতিছিলোঁ, উই হেভ টকড এবাউট ডেভিড স্কট। আপোনালোকক যদি মই এটা কুইক ৰিভিজনৰ কথা কওঁ, মনত আছেনে আমি ডেভিড স্কটৰ কথা পাতিছিলোঁ ক্লাছত, উই হেভ টকড এবাউট ডেভিড স্কট, য়েছ, দ্য ব্ৰিটিছ, দ্য ইংলিছ অফিচাৰ যোনে আহি পেলাই, হি ৱাজ এগেইন গিভেন এজ এন এজেণ্ট, হি ৱাজ এ এজেণ্ট টু দি গভৰ্ণমেণ্ট অফ দি ব্ৰিটিছ, দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট হয়। তেওঁ আহি পেলাই গোটেই অসমৰ প্লেনখন তেওঁ ডিজাইন কৰিছিলে, হাউ হি ডিভাইডেড লৱাৰ আসাম এণ্ড আপাৰ আসাম, হাউ লৱাৰ আসাম ৱাজ এনেক্সড বাই দ্য ব্ৰিটিছ, হাউ আপাৰ আসাম ৱাজ গিভেন টু এন আহোম প্ৰিন্স হয়, আৰু তাৰপিছত সেই আহোমৰ পৰা কি কি অজুহাত দেখাই, কি যুক্তিত তেওঁলোকে আপাৰ আসামখন ব্ৰিটিছৰ আণ্ডাৰত লৈ আহিলে, এই গোটেই এপিছডটো কিন্তু আমি আসাম হিষ্ট্ৰী আণ্ডাৰত পঢ়িছোঁ, ঠিক আছে। পাপৰি বৰুৱা নামটো দেখা পাইছোঁ এতিয়া, হয়, গুড মৰ্ণিং দিলৱাৰ, ইউ আৰ এ ৰক ষ্টাৰ, মাই গুডনেছ, অ'কে অ'কে, চলো অ'কে, য়েছ, কামিং টু কুৱেশ্যন নম্বৰ থ্ৰী, কুইকলি আমি এইটো বিষয়েও পঢ়িছিলোঁ, বশিষ্ঠ টেম্পল, গুৱাহাটীত থকা বশিষ্ঠ মন্দিৰ, গুৱাহাটীৰ বশিষ্ঠ মন্দিৰ আৰু বশিষ্ঠ আশ্ৰম, এইটোৰ বিষয়ে আমি পঢ়িছিলোঁ আহোম ডাইনেষ্টিৰ আণ্ডাৰত। হু কনষ্ট্ৰাক্টেড দ্য বশিষ্ঠ টেম্পল অফ গুৱাহাটী, গুৱাহাটীৰ বশিষ্ঠ টেম্পল আৰু বশিষ্ঠ আশ্ৰম কোনে কনষ্ট্ৰাক্ট কৰিছিলে, ৱাজ ইট ৰুদ্ৰসিংহ, ৱাজ ইট শিৱসিংহ, ৱাজ ইট গদাধৰ সিংহ, নে ৱাজ ইট ৰাজেশ্বৰ সিংহ। আই এম গেটিং এন আনচাৰ ফ্ৰম আৰ চি বি, সুস্মিতা, পলাশ, ৰশ্মি, অল কাৰেক্ট আনচাৰ্ছ, গুড মৰ্ণিং হিমা, গুড মৰ্ণিং, অল কাৰেক্ট আনচাৰ্ছ, কনফিডেঞ্চ আহিছেনে নাই কওক, যোৱাকালি এটা ৰিভিজন কৰিছোঁ, আজি এটা ৰিভিজন কৰিছোঁ, কনফিডেঞ্চ আহিছেনে নাই কওক, টেল মি কনফিডেঞ্চ আহিছেনে নাই, চবে কাৰেক্ট আনচাৰ্ছ দি আছে, কিন্তু এভৰিবডি অফ ইউ আৰ গিভিং কাৰেক্ট আনচাৰ্ছ, অ'কে, এণ্ড দেট ইজ ৰাজেশ্বৰ সিংহ। আমি ৰাজেশ্বৰ সিংহৰ সময়ত কথা পাতিছিলোঁ, আৰু ৰাজেশ্বৰ সিংহ যদি আমি ক্ৰনলজিটো চাবলৈ যাওঁ, ৱেৰ ডু ৱি ষ্টাৰ্ট, আমি ক্ৰনলজিটো যদি আমি মনত এবাৰ, আমি যদি এবাৰ ক্ৰনলজিটো কুইক এটা ৰিভিজন দিওঁ, আমি ক'ত ষ্টাৰ্ট কৰোঁ, ৱি ষ্টাৰ্ট উইথ তাও খামতি, হয়, এটা এটা পিৰিয়ড অফ ইণ্টাৰভেল চলি আছিলে, তাও খামতি, তাও খামতিৰ পিছত আমি কাৰ নাম লৈছিলোঁ,
we took the name that there was a period of instability aru eta bahut eta dangor period eta raja nohua ke under under different ministers that period had gone by tar pachot ami gobar rajar naam loisilu gobar rajar গোবৰাজার পিছত তেখেতৰ পুতেকৰ নাম লৈছিলোঁ আমি গদাপানী ইয়েছ এলং উইথ গদাপানী উই টুক দ্য নেম অফ জয়মতী ইয়েছ আফটাৰ দেট উই টুক দ্য নেম অফ ৰুদ্ৰসিংহ শিৱসিংহ ৰাজেশ্বৰ সিংহ আমি এইটো ক্ৰনলজি ফ'ল' কৰিছিলোঁ অ'কে আই হোপ আপোনালোকৰ ক্ৰনলজিবোৰ মনত আছে ঠিক আছে ফুল কনফিডেন্স মুনমি কোৱাৰ ভেৰি গুড ভেৰি গুড ভেৰি গুড গুড সুচেন দলে গুড দীপাংকৰ গুড অল ৰাইট So coming to question number 4 quickly we will not delay question number 4 who among the following was the last ruler of the sutia kingdom or last raja jan kun asil ami jeta sutia dynasty porhisilu ami jeta sutia dynasty porhisilu ami tetia yare last ruler or kotha patisila mu jimandu monot ase we have already discussed this question in the class so now I want the answer nityapal birpal dharmadhwajpal ne none of these আসাম জিকের আনসার আছে মাদারা কি হয় মাদারা উচিহা ওকে নিত্যপাল এন্ড অল আর গিভিং দ্য আনসার্স আর এভরি ওয়ান ইজ গোয়িং উইথ নিত্যপাল সকলোরে আনসার আছে নিত্যপাল অল রাইট ইয়েস ইয়েস যদি আমি লাস্ট লাস্ট রুল অফ দ্য সুতিয়া কিংডম পড়ু দেন উই গেট দ্য নেম অফ নিত্যপাল ইয়েস সো আই এম গেটিং অল কারেক্ট আনসার্স এন্ড ভেরি গুড ভেরি গুড Okay, then coming to question number 5. Coming to question number 5. Alright. Which of the following king accepted the non-Ahom title Swarga Narayan for the first time? Ami classat katha patisu, ami gutei eventu katha patisilu and this is a previous year question and this is a repeated question. Very important question. আপোনালোকে সকলোৱে আনচাৰ দিব মই জানো কিন্তু মই কিহৰ কাৰণে কৈছোঁ এইটো লিখি ৰাখক এক্সামত কিন্তু এইটো কুৱেশ্যন বাৰে বাৰে আহে এইটো আৰু এটা কুৱেশ্যন আহে সুদাংফাৰ অ'কে এই কেইটামান কুৱেশ্যন কিন্তু একদম ৰিপিটেড কুৱেশ্যন আহে প্ৰত্যেকটো এক্সামৰ পেপাৰ উঠাই লওক আপোনালোকে তাতে দেখা পাব জাষ্ট পিক আপ এনি কুৱেশ্যন পেপাৰ ফ্ৰম দ্য ষ্টেট এক্সামিনেশ্যনছ আৰু এইকেইটা কুৱেশ্যন আপোনালোকে দেখিবই তাতে ৰিপিটেড কুৱেশ্যন আহে কিন্তু সুহুংমুং আৰু সুদাংফা ৰিপিটেড কুৱেশ্যন আহে সুহুংমুং আৰু সুদাংফাৰ ঠিক আছে চ' হিয়াৰ হু একচেপ্টেড দ্য টাইটেল অফ স্বৰ্গ নাৰায়ণ আৰু যোৱাকালি মই এইটো কথা কৈছিলোঁ কোনোবা এটা বেটছত কৈছোঁ মোৰ মনত পৰা নাই স্বৰ্গ নাৰায়ণ হোৱাট ইজ দ্য মিনিং অফ স্বৰ্গ নাৰায়ণ স্বৰ্গ নাৰায়ণৰ কথা আমি পাতিছিলোঁ আৰু আমি এতিয়া কি কথা কওঁ স্বৰ্গদেউ স্বৰ্গদেউ বুলি কয়নে নাই স্বৰ্গদেউ ৰজা যিখিনি আহোম ৰজা আছিলে দে ইউজ টু টাইটেল এটাটো কয় স্বৰ্গদেউ আৰু এটা কয় স্বৰ্গ নাৰায়ণ ডেট মিনছ দে ৰেফাৰ টু এজ দ্য কিংছ অফ দি হেভেনছ স্বৰ্গ ঠিক আছে চ' হু টুক দ্য ফাৰ্ষ্ট টাইটেল অফ স্বৰ্গ নাৰায়ণ ডেট ৱাজ নান আদাৰ দেন the very famous the very powerful suhungmung the very very famous suhungmung thik ase so suhungmung e pratham swarganarayan title tu lole aru tar pisot baki hokole follow kori gol thik ase I am getting all correct answers yes bamuni kuar hoy munmi kora likhise right coming to question number 6 question number 6 a to another easy question apunaloke porhise easy all right but again a very important question প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন আৰু প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন বুলিও যদি মই কওঁ ৰিপিটেডলি এইটো কুৱেশ্যন সুধি থাকে মই ক'লোঁ ন সুহুংমুং আৰু সুদাংফা এই দুটা কুৱেশ্যন দেখিবই দেখিব পেপাৰ যদি উঠাই লয় ঠিক আছে চ' উইচ এমং দ্য ফলোয়িং আহোম কিং ইনিচিয়েটেড দ্য চিংগাৰী ঘৰুতা চেৰিমনি চিংগাৰী ঘৰুতা চেৰিমনি সুহুংমুঙৰ ৰুদ্ৰসিংহ মোৰ ফেমাছ চি আৰ চি বি মতলব এছে ডাইৰেক্টলি বল না কি সুহুংমুং ইতনা ফেমাছ থা কি সুহুংমুং 100% ফেমাছ থা রুদ্রসিংহ 90% ফেমাছ থা এসা বললে মে থোড়া প্রবলেম হোগা ঠিক বোথ বোথ ওয়ার পাওয়ারফুল এন্ড বোথ ওয়ার ফেমাছ ইন দেয়ার ওন প্লেসেস যেটা সুহুংমুঙর জব সুহুংমুং কা টাইম চল রহা থা সুহুংমুং ওয়াজ ভেরি পপুলার এন্ড ভেরি ফেমাছ ভেরি পাওয়ারফুল যেটা রুদ্রসিংহ আহিলে রুদ্রসিংহ এগেইন ভেরি ভেরি পাওয়ারফুল রুলার সমঝ মে আয়া অ'কে চ' ৱেন উই টক এবাউট চিংগাৰী ঘৰুতা উই টেক দ্য নেম অফ সুদাংফা কোনোবা এটা বেলেগ আনচাৰ দিয়া মই পটককৈ দেখা পাইছিলোঁ কোনোবাই কিবা এটা বেলেগ আনচাৰ দিয়া দেখা পাইছিলোঁ কমেণ্টটো গুচি গ'ল বাট উই টেক দ্য নেম অফ সুদাংফা উই টেক দ্য নেম অফ সুদাংফা হিয়াৰ অল ৰাইট নেক্সট আনাদাৰ কুৱেশ্যন উইচ উই হেভ অলৰেডি ডিছকাছ আমি অলৰেডি পাতিছোঁ এইটো কুৱেশ্যন দো পাৰ্বতীয়া দো পাৰ্বতীয়া ষ্টোন গেট দো পাৰ্বতীয়া ষ্টোন গেট ৱেৰ ইজ দ্য দো পাৰ্বতীয়া ষ্টোন গেট দো পাৰ্বতীয়া ষ্টোন গেট কাহা পে হে ৱেৰ ইজ দ্য দো পাৰ্বতীয়া কুৱেশ্যন আহে ৱেৰ ইজ দো পাৰ্বতীয়া দো পাৰ্বতীয়া ক'ত আছে শোণিতপুৰ শিৱসাগৰ যোৰহাট নে বৰপেটা শোণিতপুৰ শিৱসাগৰ যোৰহাট নে বৰপেটা ৱেৰ ইজ দো পাৰ্বতীয়া
হয় হয় দি দিম দি দিম দি দিম য়েছ কুইকলি কামিং কুইকলি টু কুৱেশ্যন নম্বৰ ছেভেন যদি আমি চাওঁ দেট ইজ শোণিতপুৰ অ'কে শোণিতপুৰ অল ৰাইট নেক্সট কামিং টু কুৱেশ্যন নম্বৰ এইট এইটো কুৱেশ্যন আমি কেতিয়া ডিছকাছ কৰিছিলোঁ মনত আছেনে এইটো কুৱেশ্যন আমি কেতিয়া ডিছকাছ কৰিছিলোঁ যেতিয়া আমি ফেষ্টিভেলছৰ জব হাম লোগোনে ফেষ্টিভেলছ কা ডিছকাশ্যন কিয়া থা ৱেন উই হেভ ডিছকাছ ফেষ্টিভেলছ ইন দেট ক্লাছ আসাম জি কে ফেষ্টিভেলছ অফ আসাম ৱেন উই হেভ ডিছকাছ দিছ কুৱেশ্যন দ্য কুজাই ঘৰ অফ দি হাজং কমিউনিটি হাজংসকলৰ কুজাই ঘৰ দ্য কুজাই ঘৰ অফ দি হাজং কমিউনিটি ইজ ৰেফাৰ টু ৱাট কোনটো পূজাক ৰেফাৰ কৰে কুজাই ঘৰ ৱাজ ইট লক্ষ্মী পূজা ৱাজ ইট সৰস্বতী পূজা ৱাজ ইট মনসা পূজা নে দুৰ্গা পূজা এইটো কুৱেশ্যন আমি ফেষ্টিভেলছৰ ক্লাছত ডিছকাছ কৰিছোঁ আই কেন চি মোৰ দেন 80 পাৰ্টিচিপেণ্টছ আই কেন চি মোৰ দেন 80 পাৰ্টিচিপেণ্টছ দোজ হু আৰ নিউ এণ্ড আই কেন চি মেনি মেনি নিউ পাৰ্টিচিপেণ্টছ নতুন পাৰ্টিচিপেণ্টছ মই বহুত দেখি আছোঁ আপোনালোকৰ সুবিধাৰ কাৰণে এটা কথা কওঁ নিউ পাৰ্টিচিপেণ্টছ অৰ নিউ ষ্টুডেণ্টছ ইন দ্য ক্লাছ আপোনালোকৰ সুবিধাৰ কাৰণে এটা কথা কওঁ আপোনালোকে আড্ডা 247 নৰ্থ ইষ্ট চেনেললৈকে যাব ঠিক আছে 247 নৰ্থ ইষ্ট তাতে গৈ পেলাই প্লে'লিষ্ট অ'পেন কৰিব আৰু প্লে'লিষ্টত আপোনালোকে দেখিব আসাম হিষ্ট্ৰী বুলি এখন প্লে'লিষ্ট আছে বাই মাই নেম জাহ্নু দাস অল ৰাইট ছেকেণ্ড এখন প্লে'লিষ্ট দেখিব আসাম জি কে আণ্ডাৰ আসাম জি কে আমি ট্ৰাইবছ ফেষ্টিভেলছ ইম্পৰ্টেণ্ট কুৱেশ্যনছ ইম্পৰ্টেণ্ট এম চি কিউ চব ডিছকাছ কৰা আছে এগেইন মোৰ নামটো পাব জাহ্নু দাস ঠিক আছে যদি আপোনালোকে ষ্টেটৰ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে এই প্লে'লিষ্টকেইখন কাইণ্ডলি চাব আপোনালোকৰ বহুত সুবিধা হ'ব ঠিক আছে আৰু 3 নম্বৰ এখন প্লে'লিষ্ট দেখিব এছ এছ চি জি কে ইয়াতে আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছৰ বহুতখিনি বস্তু পাব নেশ্যনেল এণ্ড ইণ্টাৰনেশ্যনেল নিউজ অ'কে কাৰেণ্ট জি কে সেইখিনি আপোনালোকে ইয়াতে পাব চ' 3খন প্লে'লিষ্ট আছে বাই মাই নেম প্লিজ গ' এণ্ড চেক আউট দ্য প্লে'লিষ্ট ইফ ইউ আৰ আ নিউ ষ্টুডেণ্ট আমাৰ বাকী ষ্টুডেণ্টসকলে জানে এইটো কথা ঠিক আছে এণ্ড দিছ আনচাৰ উই হেভ অলৰেডি ডিছকাছ অন ইয়াৰ ফেষ্টিভেলছ অফ আছাম এণ্ড দ্য আনচাৰ ইজ লক্ষ্মী পূজা যিসকলে লক্ষ্মী পূজা নাম কৈ আছে ইয়াৰ আনচাৰ ইজ আ কাৰেক্ট অ'কে অ'কে বহুত কমেণ্টছ পাইছোঁ ভেৰি গুড অল অফ ইউ আৰ গিভিং কাৰেক্ট আনচাৰ্ছ এণ্ড আই এম ৰিয়েলি হেপ্পী টু চি ইয়াৰ আনচাৰ্ছ আই এম ৰিয়েলি হেপ্পী অল ৰাইট চ' কুইকলি কামিং টু কুৱেশ্যন নম্বৰ 19 আনাদাৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনালোকে প্ৰিভিয়াছ পেপাৰ উঠাই লওক এ পি এছ চিৰ পেপাৰ পিক আপ কৰক আপোনালোকে বেলেগ ষ্টেটৰ এক্সামৰ পেপাৰ পিক আপ কৰক আপোনালোকে হাইকোৰ্টৰ এক্সামছৰ পেপাৰ পিক আপ কৰক মই কৈ আছোঁ মই আপোনালোকক নাম মেনশ্যন কৰি কৈ আছোঁ এ পি এছ চিৰ পেপাৰ হাইকোৰ্টৰ পৰীক্ষা ঠিক আছে বা ষ্টেটৰ যিকোনো বেলেগ এক্সাম আপোনালোকে পেপাৰ কুৱেশ্যন পেপাৰ উঠাই লওক কৈ ভি ষ্টেট কা এক্সাম কা পেপাৰ উঠালো ইয়ে কুৱেশ্যন আপোনালোকক দিখেগা হি দিখেগা ইউ উইল গেট দিছ কুৱেশ্যন অসম সাহিত্য সভা কেতিয়া ফাৰ্ষ্ট ষ্টাৰ্ট হৈছিলে ৱেন ৱাজ দ্য আসাম সাহিত্য সভা ফাৰ্ষ্ট ফাউণ্ডেড ঠিক আছে চ' লিখি লওক যিসকলে নোট কৰি আছে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন এণ্ড ৰিপিটেড কুৱেশ্যন অসম সাহিত্য সভাৰ কুৱেশ্যন আহে এক্সামত কেতিয়া ষ্টাৰ্ট হৈছিলে ৱেন ৱাজ ইট ফাউণ্ডেড অল ৰাইট আৰু বহুতে এক্সামত কনফিউজ হৈ যায় বহুতে কিন্তু এই আনচাৰটো এক্সামত ভুল কৰে ঠিক আছে চ' ইফ ইউ চে অসম সাহিত্য সভা কেতিয়া ফৰ্ম হৈছিলে অসম সাহিত্য সভা ফৰ্ম হৈছিলে ইন দ্য ইয়াৰ 1917 ভেৰি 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 ইম্পৰ্টেণ্ট কুৱেশ্যন মই বাৰে বাৰে কিন্তু ষ্ট্ৰেছ দিছোঁ আই এম ষ্ট্ৰেছিং আজি কিন্তু মই আপোনালোকক পুৰা এক্সাম অৰিয়েণ্টেড কুৱেশ্যন কৈ আছোঁ কিন্তু যোৱাকালি এটা নৰ্মেল আমি ৰিভিজন কৰিলোঁ আজি যিটো ছেকেণ্ড ৰিভিজন আজি কিন্তু পুৰা এক্সাম অৰিয়েণ্টেড হয় একজেক্টলি সুস্মিতা বৈশ্য পদ্মনাথ গোহাঁই বৰুৱা একজেক্টলি এক্সেক্টলি আমি উই টেক দ্য নেম অফ পদ্মনাথ গোহাঁই বৰুৱা ছাৰ আমি তেওঁৰ নামটো বহুত সন্মানেৰে লওঁ হয়নে য়েছ আৰু এটা কথা কওঁ ইয়াতে আৰু এটা কথা কওঁ আপোনালোকৰ লগত আসাম হিষ্ট্ৰী গোটেই ছিৰিজটো মই কমপ্লিট কৰিছোঁ আমি ৰিভিজনো কৰিছোঁ মই এম চি কিউ ক্লাছ কৰাইছোঁ এম চি কিউৰ ক্লাছ মই কৰাইছোঁ টপিক প্লাছ এম চি কিউ ডিছকাশ্যন মই ট'টেলি কৰাইছোঁ আসাম জি কে আমাৰ চলি থাকিব মাজে সময়ে মই আসাম জি কে চলাই থাকিম ঠিক আছে এই গোটেই দুইটা টপিকৰ মই দুটা ৰিভিজন ক্লাছ কৰালোঁ অ'কে টু ৰিভিজন ক্লাছেছ যোৱাকালি আৰু আজি কলৰ আজ দ' ৰিভিজন ক্লাছ কৰায়া ঠিকে চ' দিছ ইজ আ গুড পৰ্চন উই হেভ কভাৰ্ড ফ্ৰম টুমৰ' 29th of July ফ্ৰম টুমৰ' উই আৰ গোয়িং টু ষ্টাৰ্ট উইথ ইণ্ডিয়ান হিষ্ট্ৰী চ' ৰাতিপুৱা 10টা বজাৰ পৰা আপোনালোকৰ ইণ্ডিয়ান হিষ্ট্ৰী ক্লাছ মই কাইলৈ পৰা ল'বলৈ গৈ আছোঁ কল চুভা 10 বজে চে আপ লোগো কা ইণ্ডিয়ান হিষ্ট্ৰী কা ক্লাছ হ'নে ৱালা হে ঠিকে এণ্ড ৱাট পেটাৰ্ণ উই উইল ফ'ল' দ্য টপিকছ এণ্ড উই উইল কনচেনট্ৰেট অন দ্য এম চি কিউজ চ' এম চি কিউৰ লগত আমি আগবাঢ়ি যাম ঠিক আছে আৰু মই পিয়'ৰলি এন চি আৰ টি ফ'ল' কৰিম আই উইল বি ফ'লোয়িং এন চি আৰ টি মই এতিয়াই জনাই দিছোঁ আপোনালোকক দিছ ইজ মাই প্লেন ফৰ ইউ অল দিছ ইজ মাই প্লেন অ'কে আই হোপ আপোনালোকৰ ইউ অল উইল বি একচেপ্টিং দিছ অ'কে আপোনালোকৰ প্লেনটো চাগে আপোনালোকৰ ভাল লাগিছে মই আশা কৰিছোঁ
All right. प्रियंका एंघेपी, प्रियंका एंघेपी, आप हम लोगों का जो टेलीग्राम चैनल है आप वहाँ पे ज्वाइन हो जाइए काइंडली, ठीक है प्रियंका? आप इस सेशन का पीडीएफ मिलेगा क्या, इसी के बारे में बोल रही हूँ प्रियंका, प्लीज़ ज्वाइन आवर टेलीग्राम चैनल अड्डा 247 नॉर्थ ईस्ट ऑफिशियल टेलीग्राम चैनल में ज्वाइन हो जाइए, सेशन के बाद पीडीएफ मिलेगा, ठीक है? কেতিয়াবা এদিন দুদিন মোৰ অকণমান হৈ যায়, ৰখি যায়, কিন্তু মই একেলগে আপডেট কৰাই দিওঁ, একসাথ না মই পুৰা পিডিএফ আপডেট কৰা দিতি হওঁ, ঠিক আছে প্ৰিয়ংকা? অল ৰাইট, অল দ্য নিউ ষ্টুডেণ্টছ, অল দ্য নিউ পাৰ্টিচিপেণ্টছ, প্লিজ জইন দ্য টেলিগ্ৰাম চেনেল টু ৰিচিভ ফ্ৰী পিডিএফ, অল দ্য ইউটিউব ক্লাছেছ ফ্ৰী পিডিএফ আৰ এভেইলেবল ইন আৱাৰ টেলিগ্ৰাম চেনেল, প্লিজ জইন দ্য টেলিগ্ৰাম চেনেল, অ'কে? কামিং টু কুৱেশ্যন নম্বৰ টেন, আনাদাৰ ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন, আনাদাৰ ইম্পৰ্টেণ্ট কুৱেশ্যন, ইম্পৰ্টেণ্ট এণ্ড ৰিপিটেড কুৱেশ্যন, ৰিপিটেড কুৱেশ্যন, অ'কে? ৱাংগালা, ৱাংগালাৰ কথাটো আমি কেতিয়া পাতিছিলোঁ, আমি ৱাংগালাৰ কথাটো ফেষ্টিভেলছৰ আণ্ডাৰত পাতিছিলোঁ, আছা আণ্ডাৰ আছাম জি কে, ৱেন উই ডিছকাছ দ্য টপিক অফ ফেষ্টিভেলছ উই হেভ ডিছকাছড এবাউট ৱাংগালা এণ্ড উইথ উইচ ট্ৰাইব ইজ ৱাংগালা ৰিলেটেড টু, ৱাংগালা ইজ ৰিলেটেড টু উইচ ট্ৰাইব? হেল্ল' ছাদ্দাম হুছেইন, হেল্ল' হয়, I am getting answers for Garo, rest I can see 80 participants, I want 80 answers, akhi jone sai ase, akhi jonor kintu answer oha nai, hoy Garo, Boro, Tiwa, Nenan, which tribe, Wangala festival is related to which tribe, and here we get the answer of Garo, ami already patisilu Wangalar bikhoy aru Garo, Garo hokolor ami naam loisilu, hoy. Coming to question number 11, who is the first Assamese to climb Mount Everest, we have also discussed this question, Assam GK question, okay? First Akhomia, the first Assamese to climb the Mount Everest. Who was he? Manisha Deka, Torun Hoikia, Bidyut Bora and Abhinandan Bora. Kun asile Akhomia, Pratham Akhomia to climb the Mount Everest? Manisha Deka, Torun Hoikia, Bidyut Bora and Abhinandan Bora. Moi to question class of discuss koriso. And I want correct answers. I want correct answers because I have discussed this in the class. অল ৰাইট, অল ৰাইট, আই এম গেটিং আনচাৰ্ছ ফৰ তৰুণ শইকীয়া এণ্ড ইট ইজ দ্য কাৰেক্ট আনচাৰ, যিসকলে তৰুণ শইকীয়া কৈ আছে, ভেৰি গুড, কাৰেক্ট আনচাৰ, তৰুণ শইকীয়া, ঠিক আছে? য়েছ, আ ভেৰি কুইক এনাউন্সমেণ্ট, আপোনালোকে যদি আমাৰ যিকোনো বেটছ, আপোনালোকে যদি আমাৰ কোনোবা এটা বেটছ জইন কৰিব খোজে, আমাৰ 17% ডিছকাউণ্ট চলি আছে, অ'কে? আমাৰ পুৰণা ষ্টুডেণ্টছে জানে এইটো কথা, বাট অল দ্য নিউ ষ্টুডেণ্টছ হু আৰ জইনিং ইন আৰ লাইভ ক্লাছ, আপোনালোকক লৈ বল ৰহি হওঁ, all our classes, okay, we are having batches on APSC, we are having our target batches, we have two target batches for DHS and DRE, the upcoming grade 3, grade 4 exam and the health exam DHS, all right, we have an MCQ batch, ek MCQ batches which is focusing on DRE grade 3 and grade 4, where we are focusing on very important MCQs, all right, अगर आप लोगों को इनमें से किसी भी बैच में ज्वाइन करना है, ऑल राइट, आप लोगों को 17% डिस्काउंट मिलेगा एंड यू विल गेट द डिस्काउंट इफ़ यू यूज दिस कोड, अगर आप लोग Y569 लिखोगे ना तभी डिस्काउंट मिलेगा, ठीक है? अगर कोड नहीं यूज़ करोगे तो डिस्काउंट नहीं मिलेगा, एकदम मैं डायरेक्टली कह रहा हूं, दे यदि कोड नहीं लिखे डिस्काउंट ना पाए, इफ़ यू वॉन्ट टू परचेज द बैचेस, ऑल राइट, यू गो टू आर ऐप, यू विजिट द ऐप स्टोर, ऑल राइट, यहाँ पे आप लोगों को मिलेगा प्रोमो कोड, जैसे अभी जैसे आप लोगों को बाकी ऐप्स में मिलते हैं ना प्रोमो कोड कूपन्स, ठीक है? प्रोमो कोड में जगह में लिख दीजिए Y569 एंड यू गेट अ फ्लैट 17% डिस्काउंट, आर प्राइसेज आर ऑलवेज वेरी वेरी मिनिमल, बहुत ही कम प्राइसेस है हम लोगों का, वेरी मिनिमल प्राइसेस फॉर ऑल बैचेस, यू कैन चेक इट आउट इन आवर ऐप, ऑल राइट, सो आवर APSC बैच इज गोइंग ऑन फ्रॉम, वी हैव स्टार्टेड फ्रॉम 25th of July, APSC बैच, अगर अभी भी कोई ज्वाइन करना चाहता है, यू कैन ज्वाइन ऑल द प्रीवियस क्लासेस, जो भी क्लास पहले हो चुका है आप लोगों को उसका रिकॉर्डिंग मिल जाएगा, यू विल गेट रिकॉर्डिंग क्लासेस एंड दिस इज द फाउंडेशन बैच फॉर प्रीलिम्स, मेंस एंड वाइवा, ऑल राइट, सो दिस इज द टाइमिंग फ्रॉम 4 PM टू 8 PM, रेगुलर क्लासेस यू विल बी हैविंग अप टिल योर वाइवा, ठीक है? सो विल बी फोकसिंग ऑन ऑल द एंटायर एस्पेक्ट, आंसर राइटिंग, एसे, एवरीथिंग विल बी फोकस्ड ऑन, ठीक है? सो द प्राइसेज आर वेरी वेरी लो, अगर आप लोग ये कोड यूज करोगे तो आप लोग यू विल बी पेइंग समवेयर अराउंड 4000 समथिंग, ठीक है? 4500 किमान टका है हम डिस्काउंट लगे पे, सो खूबे कम रेट है, ऑल राइट, सो येस यू कैन नोट इट डाउन, कोड तो लिखी रखो Y569, ठीक है? सो कमिंग टू क्वेश्चन नम्बर 12, शदिया खुआ गोहाई,
শদিয়া খোৱা গোহাঁইৰ পজিশ্যনটো কি আছিলে? ৱাজ হি আ জমিনদাৰ, ৱাজ হি আ কিং, ৱাজ হি আ ফ্ৰণ্টায়াৰ অফিচাৰ, আৰু ৱাজ হি আ নেভেল কমাণ্ডাৰ? কালছে ইণ্ডিয়ান হিষ্ট্ৰী, একজেক্টলি আৰ চি বি, কালছে ইণ্ডিয়ান হিষ্ট্ৰী। এম কে গান্ধী, কালছে ইণ্ডিয়ান হিষ্ট্ৰী, কৰ দো লোধি ডাইনেষ্টি চে লেকে মডাৰ্ণ হিষ্ট্ৰী। তো আগে কা নহীঁ পঢ়া না হে? এম কে গান্ধী আগৰখিনি নালাগে, তাৰমানে এনচিয়েণ্ট হিষ্ট্ৰী নালাগে নে কি? লোধি ডাইনেষ্টিৰ পৰা ষ্টাৰ্ট কৰিম, আগৰখিনি মানে কৰিব নালাগে নেকি? হা, চ' হু ৱাজ শদিয়া খোৱা গোহাঁই? মই যোৱাকালি এইটো কথা পাতিছিলোঁ যে মৰঙি খোৱা গোহাঁই এণ্ড শদিয়া খোৱা গোহাঁই, বোথ অফ দিজ পজিশ্যনছ দে ৱেৰ অফিচাৰ্ছ ডিউৰিং দ্য টাইম অফ দি আহোমছ, অল ৰাইট, এণ্ড দে ৱেৰ ইন চাৰ্জ অফ ডিফাৰেণ্ট টেৰিটৰিজ, অল ৰাইট। য়েছ, কামিং টু কুৱেশ্যন নাম্বাৰ থাৰ্টিন, কুইকলি কামিং টু কুৱেশ্যন নাম্বাৰ থাৰ্টিন, উইচ পলিটিচিয়ান ইজ অলছো ন'ন এজ দ্য আইৰণ মেন অফ আছাম? অসমত আমি আইৰণ মেন অফ আছাম বুলি কাৰ কথা কওঁ? হেল্ল' ঋষি, আই কেন চি ইয়াৰ কমেণ্ট, বি এইচ ব্লগছ, হেল্ল' ঋষি, ৱেলকাম, আই হোপ ইউ আৰ এনজয়িং ইয়াৰ ফাৰ্ষ্ট ক্লাছ, আই হোপ আই ইউ আৰ এনজয়িং ইয়াৰ ফাৰ্ষ্ট ক্লাছ, ঠিকে। বাকী যদি আগৰ ক্লাছেছবোৰ চোৱা নাই, কাইণ্ডলি চাব, প্লে'লিষ্টকেইখন চেক আউট কৰিব ঋষি, অ'কে। য়েছ, চ' আই এম গেটিং দ্য আনচাৰ ফৰ বিষ্ণুৰাম মেধি, ঠিক আছে। আৰু আমি কি কওঁ, যে অসমত আমি আইৰণ মেন বুলি কাক জানো? আমি অসমত বিষ্ণুৰাম মেধি ডাঙৰীয়াৰ নামটো আমি সন্মানেৰে লওঁ। য়েছ, চ' কামিং টু কুৱেশ্যন নম্বৰ 14, আনাডাৰ ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন, ৰিপিটেড কুৱেশ্যন, প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন, যিয়ে নকওক, খুবেই এটা দৰকাৰী প্ৰশ্ন, আগতে কেইবাবাৰো বেলেগ বেলেগ এক্সামছত আহি গৈছে, অ'কে। আছাম একৰ্ড কোন চনত ছাইন হৈছিলে? ইন উইচ ইয়েৰ ৱাজ দ্য ভেৰি হিষ্টৰিক আছাম একৰ্ড ছাইন? আছাম একৰ্ড ৱাজ ছাইন ইন উইচ ইয়েৰ? এণ্ড আই কুইকলি ৱান্ট এন আনচাৰ ফৰ দিছ আছাম একৰ্ড। আছাম একৰ্ড এক্সামত কুৱেশ্যন আহে, দ্য হিষ্টৰিক আছাম একৰ্ড ৱাজ ছাইন ইন উইচ ইয়েৰ? দ্য হিষ্টৰিক আছাম একৰ্ড ৱাজ ছাইন ইন উইচ ইয়েৰ? এণ্ড আই এম গেটিং আনচাৰ্ছ 1985, মোক ডেটটো ক'ব নেকি কোনোবাই? কেন এনি ওৱান অফ ইউ গিভ মি দ্য ডেট, কোন তাৰিখত, কোন মাহত, কেতিয়া? 1985টো চবেই কৈছে, য়েছ, 1985 ইজ দ্য কাৰেক্ট আনচাৰ, 1985 ইজ দ্য কাৰেক্ট আনচাৰ। গিভ মি দ্য ডেট এণ্ড দ্য মান্থ, গিভ মি দ্য ডেট এণ্ড দ্য মান্থ, কেতিয়া 1985ৰ কেতিয়া, 1985ৰ কেতিয়া? য়েছ, আছিফ আহমেদ, গুড, মৃদুল দলে হয়, ফৰদিন খান, বলৰাম বিশ্বাস, হয় কাৰেক্ট। চ' আমি যদি গোটেই ইভেণ্টটো যদি আমি মনত ৰাখিব লাগে, আমি কেনেকৈ মনত ৰাখিম? 15 আগষ্ট 1985 এক্সামত কুৱেশ্যন আহে, দ্য হিষ্টৰিক আছাম একৰ্ড ৱাজ ছাইন ইন উইচ ইয়েৰ, অ'কে। চ' আপোনালোকে মনত ৰাখিব, যোনে যোনে নাজানে লিখি ৰাখক, 15 আগষ্ট 1985, 15 আগষ্ট 1985, যোনে যোনে নাজানে বা ডাউট আছে লিখি ৰাখক, ঠিক আছে। কুইকলি কামিং টু কুৱেশ্যন নম্বৰ 15, কুৱেশ্যন নম্বৰ 15লৈকে আহিছোঁ। এইটো চাওক, উইচ এমং দ্য ফলোয়িং মেচেছ অফ দ্য ট্ৰাইবেল গ্ৰুপ এণ্ড দ্য ষ্টেট? তাৰমানে আমি এফালে দিছোঁ ট্ৰাইবেল কমিউনিটি, দ্য ট্ৰাইবেল গ্ৰুপ, অ'কে, দ্য ট্ৰাইবছ, আৰু আনফালে আমি লিখিছোঁ ষ্টেটছ, দ্য ষ্টেটছ, অ'কে। মই ইয়াৰে মাজতে এটা ৰিকুৱেষ্ট কৰিম, কাইণ্ডলি লাইক এণ্ড শ্বেয়াৰ দ্য ছেশ্যন। মই মাজতে এটা ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকক, কাইণ্ডলি ছেশ্যনটো শ্বেয়াৰ আৰু লাইক কৰি দিয়ক, ইটছ এ হাম্বল ৰিকুৱেষ্ট ফ্ৰম মাই এণ্ড, অ'কে। আই হোপ ইউ উইল বি ডুইং ইট, অ'কে, থেংক ইউ। মই আশা কৰিছোঁ আপোনালোকে এইটো কৰিব, আৰু মই সেইকাৰণে আগতীয়াকৈ আপোনালোকক ধন্যবাদো জনাইছোঁ, ঠিক আছে। কাইণ্ডলি লাইক এণ্ড শ্বেয়াৰ, অ'কে। চ' এইফালে আছে আপোনালোকৰ ট্ৰাইবেল গ্ৰুপ আৰু এইফালে আছে ষ্টেট। চ' কুৱেশ্যনটো হ'ল যে কোনকেইটা কাৰেক্ট হয়, উইচ অফ দ্য ফলোয়িং মেচেছ আৰ কাৰেক্ট হয়? চ' আমি যদি কওঁ ৰিয়াং ত্ৰিপুৰা, ডিমাচা অসম, কন্যাক নাগালেণ্ড, মিচমি অৰুণাচল প্ৰদেশ। চ' কুৱেশ্যনটো সুধিছে যে কোনটা কেইটা মেচেছ কাৰেক্ট, 1 and 2, এইটো আৰু এইটো কাৰেক্ট, 2 and 3, this one ইজ কাৰেক্ট, 1, 3 and 4, this one ইজ কাৰেক্ট, নে অল, নে গোটেইকেইটা কাৰেক্ট? চ' প্লিজ এইটো অকণমান চাওক আৰু আনচাৰটো মোক দিয়ক। ডিমাচা আছাম, হয়, ডিমাচা আছাম ইজ কাৰেক্ট, কোনোবাই কৈছে ডিমাচা আছাম, ৰবি দাস, ডিমাচা আছাম ইজ কাৰেক্ট, সুস্মিতা বৈশ্যই কৈছে অল কাৰেক্ট, অ'কে, পলাশ বড়োৱে কৈ আছে অল কাৰেক্ট, অল ৰাইট, বাকীসকলে আনচাৰ দিয়ক, আদাৰ্ছ প্লিজ আনচাৰ।
I can see 104 participants. I can see 104 participants and I welcome all of you to this session. আশা কৰো আপোনালোকে সেশনটো এনজয় কৰিছে, আপোনালোকৰ কামত আহিছে, ঠিক আছে? আশা কৰিছোঁ আপোনালোকে কিছু কথা, কিছু তথ্য আপোনালোকে জানিব পাৰিছে, শিকিব পাৰিছে। Okay, so if I tell you to match the tribes along with the states, then all of them are correct. Jihokale koise D, all your options are correct. Thik ase, gute ke da tribe amar gute ke kon state or logot mili ase. Thik ase, Dimasa Assam to ami hokole koisu, Dimasa Assam hokole janu, baki gute ke kono kintu mili ase. Gute ke kon mili ase. So your answer is all of the above. Uporote gute ke tai khuddho. Thik ase, it's correct. Okay, next coming to question number 16. Coming to question number 16, who controls the operations of Assam Rifles? Assam Rifles, jitu amar unit ase, amar unit Assam Rifle or control to kar hatot ase. Who is controlling Assam Rifle? Ministry of Home Affairs, Ministry of Defense, Ministry of Northeast, then none of the above. Kuntu. Please give me the answers for question number 16. क्वेश्चन नंबर 16 कुनुबाई कोई ऐसे कुने कोई से लुआंग लुआंग हिंगा बहुत दिनों के बाद देखा आपको कहाँ थे आप लुआंग हिंगा सिंग सिंग सिंह लुआंग सिंघा हाउ डू प्रोनाउंस इट लुआंग आपको बहुत दिनों के बाद देखा है कहाँ थे आप प्रियंका इज सेइंग टू मिनिस्ट्री ऑफ डिफेंस ओके बहुत ही आंसर इसे मिनिस्ट्री ऑफ डिफेंस कृष्णा डेका रश्मि ओके हिमा I am getting an answer for one con bola Rimpi Sharma koise Ministry of Home Affairs thik ase Home Affairs Ministry of Northeast Rashmi pura paiso Ministry of Northeast confusion ase when we talk of Assam Rifles we take the name of Ministry of Defense ami kar naam lo ami Ministry of Defense or naam lo so jar doubt ase apnaloke likhi rakhok jar doubt ase apnaloke likhi rakhok thik ase Okay, coming to question number 17, another very important question, aro etu agote previous year question, examot ahi goise, alright, the Patkai Bam Range makes the boundary between which of the following, countries, India logot, Okay, Luang, no problem, Luang. Recording dekhna, ठीक है? Classes का recording लेकिन बाद में देखना, ठीक है? कोई भी problem हो, live attend नहीं कर पा रहे हो, बाद में उसका recording लेकिन जरूर देखना, ठीक है? Miss मत करना, don't miss. Okay, so question two आसे, ए टू question के लिए आगे बहुत बार कई बार बारु आही सदे, the Patkai Bam range, okay? The Patkai Bam range is the boundary between India and which country? And I'm getting many correct answers, India and Burma is the correct answer, बहुत ही correct answer दिसे. All of you are giving correct answers. Good. Very good. Eibila question kintu examot aha question hoy de. Agote kintu examot ahi goise amar bare bare koy asu. Okay? Coming to question number 18. Etu ami class ot discuss korisilu. Ami etu amar Assam GK class ot ma etu discuss korisilu. Siang joined by Lohit and Dibang. The Siang river joined by the river Lohit and Dibang makes which of the following rivers? Siang jitia akhomot humai dibang aru lohit join hoy tar pisot kuntu nodi form hoy and I want the correct answer ami to discuss korisu already classot etu classot already discuss korisu classot discuss korisu etu kele bhul answer di ase apunaluke discuss kora bostu hoy etu brahmaputra we take the name of brahmaputra we are talking about rivers okay rivers or kotha koy aso tributaries ebla kotha pata nai we are talking about rivers and here we take the name of brahmaputra thik ase coming to the second last question who is known as bihogi kobi boli ami kak jano who is bihogi kobi the very famous poet of assam bihogi kobi boli ami kak jano bihogi kobi boli ami kak jano who is bihogi kobi Yes, apnalokor answers bur pai asu. I am getting answers for C. Raghunath Chaudhuri.
Raghunath Chaudhuri, okay. Correct answers, all correct answers. Fabulous, good, thoroughly, good, fabulous. So, Bihogi Kobi Buli Ami Kako, Bihogi Kobi Buli Ami Hanmanare Namlo, Raghunath Chaudhuri. Ami Namlo, Raghunath Chaudhuri. Thik ase, Bihogi Kobi, okay. All right, coming to question number 20, the last question for today. Aji kane antim tu prasno. Who had established the Barpeta Hatra? Barpeta Hatra khan kune established korisile? Was it Shankardev? Was it Madhavdev? Was it Damodardev? Was it Gopal Atta? Thik ase? When I say Atta, akhamiyat moi kao Atta, we say the name of grandfather. Ji hokole na jane. People who are having problem in understanding. Atta, ami moramere kao kokka, Atta. Okay, Atta buli jodi kao, ami Atta buli kao kokka, grandfather. Okay, we take the name as grandfather. Okay, for the people who do not understand. Okay. So, kune established korisile Barpeta Hatra? Hoy, Madhavdev, Shankardev is not the correct answer, Rashmi. Barpeta Hatra established korithoi goise amar karone, amar majot Madhavdev, Sri Sri Simanta, Madhavdev, Sri Sri Madhavdev, thik ase? Madhavdev established korisile Barpeta Hatra, not Shankardev. Thik ase? Junior Junior Shankardev koise nohoy ha Shankardev is not the right answer Barpeta Hatra logot manat rakhibo Madhavdev Barpeta Hatra is Madhavdev okay thik ase hobo aji karone ekita questions asile apnalokor aji ekita question discuss korilu juakali ami I guess nearby 18 man question discuss korilu so important questions apnalokor logot ma gute khini discuss kori palaiso thik ase so eta bahut eta important eta information diu yate apnalokok ma akoman agote kolu je amar apsc batch to start hoy goise amar apsc batch to start hoy goise thik ase so ji hokole nijor preparation agborhai nibo khujise ji hokole nijor preparation amar hote karon apnake dekhi ase ami youtube ot kiman eta unnat manor kiman eta borhia unnat manor ami content apnalokok provide kori ase youtube ot hetu apnalok hokolue dekhise thik ase so jodi amar apsc batch join koribo khuje you are most welcome you can join our batches full on recorded classes jikini duta eta class apnalok miss hoise recording available thakibo 24/7 live classes pabo apnalok sarita por 8 talike regularly daily okay যদি জয়েন করব খুঁজে এইটো লিখি রাখক Y569 কাইন্ডলি এইটো লিখি রাখক ঠিক আছে অলরাইট আমার আপোনালোকে যদি আমার ব্যাচত জয়েন করব খুজা নাই ইফ ইউ ডু নট ওয়ান্ট টু জয়েন ইন আর ব্যাচ বাট ওয়ান্ট টু অ্যাপিয়ার ইন মক টেস্ট আপোনালোকে মক টেস্ট দিব খুঁজিছে নিজে নিজের প্রিপারেশন টেস্ট করব কারণে নিজের প্রিপারেশন চেক করব কারণে আপোনালোকে আমার মক টেস্ট লব পারে ডিসকাউন্ট সামওয়্যার অ্যারাউন্ড 250 টাকা বলে কলেও সাকে ভুলে হব 250 টাকা কিন্তু এইটোর কারণে আপোনালোকে Y569S লিখিব লাগিব Y569S লিখিলে এই মক টেস্টটো আপোনালোকে লব পারিব বহুতে মিনিমাল প্রাইস বহুত এটা মিনিমাল প্রাইসত আপোনালোকে আমার মক টেস্ট সেশনটো জয়েন করিব পারিব ঠিক আছে আমার এমসিকিউ ব্যাচ চলি আছে আমার টার্গেট ব্যাচ চলি আছে ফর ডিএইচএস এন্ড গ্রেড 3 ডিআরই গ্রেড 3 এন্ড 4 ইয়াতেও জয়েন করব পারি মই কোডবোৰ মেনশন কৰি দিছো ওকে এসএসসি ব্যাচ আমার স্টার্ট হবলে গৈ আছে অতি হুনকালে সো আপোনালোকে এই ডিটেইলস খিনি চাই লব আমার অ্যাপটো ভিজিট করব অ্যাপ স্টোর ভিজিট করব আর আপোনালোকে গুটেখিনি ইনফরমেশন ইয়াতে পাই যাব ধুনিয়াকে ঠিক আছে আমার টেলিগ্রাম চ্যানেলটো জয়েন করক টেলিগ্রাম চ্যানেলটো জয়েন করিলে আপোনালোকে আমার পিডিএফ খিনি ইউটিউবৰ পিডিএফ মেটেৰিয়েল খিনি আপোনালোকে ফ্রি অফ কস্ট পাই যাব ঠিক আছে সো কিবা যদি ডাউট আছে জনাব ইচ্ছা হাম্বল রিকুয়েস্ট বিদ্যুৎ বহুত দেরিকে দেখা পাইছো আজি বিদ্যুৎ কেলে যোৱা কালিও ক্লাসত দেখা নাই আজিও বহুত দেরিকে দেখা পাইছো ঠিক আছে সো ইয়েস ইটস আ হাম্বল রিকুয়েস্ট কাইন্ডলি লাইক এন্ড শেয়ার সেশনটো কাইন্ডলি শেয়ার করে দিব ঠিক আছে বলরাম বিশ্বাস ভেরি হেল্পফুল সেশন থ্যাংক ইউ সো মাচ থ্যাংক ইউ রশ্মি হয় মুনমি কোয়া থ্যাংক ইউ সো মাচ দিনটোর কারণে মন ভাল লাগি যায় ক্লাস করে হয় হয় মুনমি বুঝিছো বুঝি পাও মুনমি হয় ঠিক আছে দ্যাটস অল ফর টুডে আই উইল সি ইউ টুমরো এট 10 AM টেলিগ্রাম আইডিটো লাগে টেলিগ্রাম আইডি এক সেকেন্ড ওয়েট করক আই এম গিভিং ইউ দ্য টেলিগ্রাম আইডি জাস্ট ওয়েট ফর ওয়ান মোমেন্ট আই এম গিভিং ইউ দ্য টেলিগ্রাম আইডি ওয়েট টেলিগ্রাম আইডিটো আপনাদের নর্মালি সার্চ করলেও পাই যাব কিন্তু স্টিল আপনাদের লিঙ্কটো বিচারিছে মই লিঙ্কটো দি আছো জাস্ট ওয়েট ফর ওয়ান সেকেন্ড এইটো মই লিঙ্কটো দিছো ঋষি ইফ ইউ ক্যান সি দিস আই হ্যাভ গিভেন দ্য লিঙ্ক অফ দ্য টেলিগ্রাম চ্যানেল লিঙ্কটো পাইছে হয় হয় হৃদেশ হৃদেশা ফুকন ডিম ডিম দিবলৈ আছে ডিম মক টেস্ট কা প্রাইস সিন্ধু রাজসিংহ মক টেস্ট কা প্রাইস বহুত হি কম হ্যাঁ আপ হম লোগ কা অ্যাপ মে ভিজিট কিজিয়ে আপ লোগো কো দিখেগা
ভেরি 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 লেস আড়াইশ মানৰ হ'ব আশে পাশে, বহুতে কম। ঠিকহে, ইউ আর ৱেলকাম। ঠিক আছে, মই আজি ইয়াতে এণ্ড কৰিছোঁ। চি ইউ অল টুমৰো 10 AM উইথ ইণ্ডিয়ান হিষ্ট্ৰী। অ'কে, টেক কেয়াৰ অল অফ ইউ, বাই বাই।